কলিয়াবৰৰ দেউৰেচিলাবন্ধা গাঁৱত বনৰীয়া ম'হৰ সন্ত্ৰাস। গাঁওখনৰ ৰাজপথত বনৰীয়া ম'হৰ মুক্ত বিচৰণ। প্ৰতিদিনে গাঁওখনত উপদ্ৰৱ চলাইছে বন্যজীৱই। বনৰীয়া ম'হ, বনৰীয়া গাহৰি আৰু হৰিণাই চলাইছে এতিয়া অঞ্চলটোত সন্ত্ৰাস, আৰু বন্যজীৱৰ উপদ্ৰৱে এতিয়া নিদ্ৰাহৰণ কৰিছে গাঁওবাসীৰ। আৰু সেই এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ। এইদৰে পথতেই দেখিবলৈ পোৱা গৈছে বনৰীয়া ম'হে অৱস্থান গ্ৰহণ কৰিছে, আৰু বনৰীয়া ম'হৰ বাবে ইতিমধ্যে যাতায়াত ব্যাহত হৈ পৰিছে। লোক সেই স্থানেৰে পাৰ হৈ যাব পৰা নাই। আৰু কলিয়াবৰৰ দেউৰী চিলাবন্ধা গাঁৱৰ পৰা আমি এই দৃশ্য এই মুহূৰ্তত দেখুৱাই আছোঁ। বনৰীয়া ম'হে দীৰ্ঘদিনৰে পৰা সন্ত্ৰাস চলাই আহিছে অঞ্চলটোত, আৰু গাঁওখনৰ ৰাজপথতেই বনৰীয়া ম'হৰ এই মুক্ত বিচৰণ দেখিবলৈ পোৱা গৈছে। প্ৰতিটো দিনতে গাঁওখনত অন্য বহু বন্যজীৱই উপদ্ৰৱ চলাই অহাৰ কথা ইতিমধ্যে গাঁওবাসীয়ে প্ৰকাশ কৰিছে। বনৰীয়া ম'হ, বনৰীয়া গাহৰি আৰু হৰিণাই এতিয়া অঞ্চলটোত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে, যাৰ পৰিপ্ৰেক্ষিতত ৰাতি টোপনিও মাৰিব নোৱাৰে এতিয়া গঁয়ালোকে, কিয়নো এঠাইলৈ গ'লে তেওঁলোকে অহাৰ আকৌ উভতি অহাৰ পথত তেওঁলোকৰ চিন্তা হয়। এইদৰে বন্যজীৱই অৱস্থান গ্ৰহণ কৰে পথৰ ওপৰতে। মই আৰু ভয়ৰ মাজতে আছোঁ, ভয় সন্ত্ৰাস, ওলাব নোৱাৰোঁ। সন্ধিয়া হ'লেতো ওলাবই নোৱাৰোঁ বাৰু, দিনতে ওলাবলৈ ভয়। কি গাঁও? দেউৰী চিলাবন্ধা। আমাৰ ইয়াত মানে বনৰীয়া ম'হ, বনৰীয়া গাহৰি, হৰিণ, আমাৰ একো খেতি বাতি কৰিব নোৱাৰা অৱস্থা হৈছে আৰু। মানুহ ওলোৱা সোমোৱা কৰা অসুবিধা। ৰাস্তাতে এতিয়াই মাত্ৰ ইয়াৰ ৰাস্তাতে ঘূৰি আছে বনৰীয়া ম'হ, বনৰীয়া ম'হ, আৰু মানুহ আহি ইয়াৰ ঘূৰি ঘূৰি গৈছে। এতিয়া বনৰীয়া ম'হৰ ক্ষেত্ৰত বন বিভাগৰ মানুহ আজিলৈকে অহা নাই। মানুহ আহি মানে ইয়াৰ ল'ৰা ছোৱালীবিলাকে আহি লগ লাগি বনৰীয়া ম'হ খেদে। এতিয়াও খেদিয়ে আছে, ইয়াৰ বাৰীত সোমাইছে, ইয়াৰ আমাৰ ঘৰৰ পিছফালে ওলায়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।